তো বন্ধুসকল, আজি আপোনালোকৰ মাজলৈ এটা ভিডিঅ' লৈ আহিছোঁ আৰু এই ভিডিঅ'টোত আজি আপোনালোকক মই দেখুৱাই দিম যে মোবাইল কিহৰ পৰা হেং হয়, অৰ্থাৎ মোবাইল হেং হোৱাৰ পৰা আমি কেনেকৈ মোবাইলটোক ৰক্ষা কৰিব পাৰোঁ, বচাব পাৰোঁ, তো কিহৰ কাৰণে মোবাইলটো কি কি কাৰণত মোবাইলটো হেং হ'ব পাৰে, তো সেই বিষয়ে আজি মই ভিডিঅ'টোত আলোচনা কৰিম। তো ভিডিঅ'টো স্কিপ নকৰাকৈ একেবাৰে প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব, কাৰণ একেবাৰে শেষত মই ভিডিঅ'টো হেং হোৱাৰ মেইন কাৰণটো উল্লেখ কৰিছোঁ। তো ভিডিঅ'টো একেবাৰে শেষলৈকে চাব। তো বলক আজি ভিডিঅ'টো মই আৰম্ভ কৰোঁ। আজি ভিডিঅ'টোৰ মেইন উদ্দেশ্যটো হ'ল যে মোবাইল কিয় হেং মাৰে, অৰ্থাৎ মোবাইল হেং মৰাৰ পৰা আমি কেনেকৈ ৰক্ষা পাম। তো বহুতে মোক কমেণ্টত জনাইছিল যে মোবাইল বিষয় লৈ এটা ভিডিঅ' বনাব লাগে, কাৰণ মোবাইল যিহেতু হেং হয়, অৰ্থাৎ মোবাইল বহুত গৰম হৈ যায়। গৰম হোৱাৰ এটাই কাৰণ, প্ৰচেছৰৰ ওপৰত প্ৰেছাৰ যেতিয়া পৰিব তেতিয়া মোবাইলটো গৰম হয়। অৰ্থাৎ প্ৰচেছৰ যদি কম থাকে, অৰ্থাৎ মোবাইলৰ প্ৰচেছৰ চাই মোবাইল কিনিব লাগে। প্ৰচেছৰৰ পাৱাৰটো কম হ'লে, মোবাইল বেছি ইউজ হ'লে মোবাইলটো গৰম হয়। কিন্তু নাম্বাৰ টু, আপোনালোকৰ মোবাইলটো হেং কেতিয়া হয়, অৰ্থাৎ মোবাইল হেং হোৱাৰ বিশেষ কাৰণটো কি, সেই কাৰণটো লৈ মই আজি অলপ কথা পাতিম। তো মোবাইল হেং হোৱাৰ কিছুমান কাৰণ আছে। তো তাৰে মাজত নাম্বাৰ ওৱান কাৰণটো হৈছে, আপোনালোকে যেতিয়া আপোনালোকৰ মোবাইলৰ এপছবিলাক ডিলিট কৰি দিয়ে, অৰ্থাৎ ৰিমভ কৰি দিয়ে, আনইনষ্টল কৰি দিয়ে, তো তাৰে পৰা কিছুমান প্ৰব্লেম দেখা দিয়ে। তো সেই প্ৰব্লেমবোৰ কেনেকৈ ছল্ভ কৰিব পাৰিব তাৰ বিষয়ে মই আজি আপোনালোকক দুআষাৰ ক'ম আৰু ভালকৈ বুজাই দিম। তো আপোনালোকে যদি বুজি পায় আপোনালোকৰ কামত আহিব, আৰু ভিডিঅ'টো একেবাৰে প্ৰথমৰ পৰা শেষলৈকে চাব, নহ'লে একো বুজি নাপাব। কাৰণ সম্পূৰ্ণ ভিডিঅ'টো চালে আপুনি ভালদৰে আপোনাৰ মোবাইলত এবাৰ কৰি আপুনি প্ৰেক্টিকেলি বস্তুটো চাব পাৰিব যে কেনেকৈ কেনেকৈ কি কৰিব লাগে, তেনেহ'লে মোবাইলটো আপোনাৰো ভাল থাকিব। আপোনাৰ মোবাইলটো ভাল থাকিলে আৰু মোবাইলটো গৰমো কম হ'ব, অৰ্থাৎ এপছৰ পৰা বহুত প্ৰব্লেম হয়। তো এতিয়া ব্লক এপছটো আমি এটা প্ৰেক্টিকেলি আপোনালোকক কৰি দেখুৱাম, এটা আনইনষ্টল কৰি দেখুৱাম। যেনেকুৱা মোৰ ইয়াতে আছে এমাজন, হা, তো মই এমাজনটো চাব আনইনষ্টল কৰি দিম। এইটো চাওক, ইয়াতে ক্লিক কৰিলোঁ, ক্লিক কৰাৰ লগে লগে ইয়াতে এপছ ইনফ' আহিছে, ৰিমভ আছে। তো এপছ ইনফ'ত গ'লোঁ, আমি যোৱাৰ পিছত এনেকৈ আহিব। এনেকৈ অহাৰ পিছত চাওক ইয়াতে কি দিয়া আছে আপোনাৰ, এতিয়া আমি এইটো আনইনষ্টল কৰিম। এই তলত চাওক লিখা আছে ক্লিয়াৰ ডাটা আনইনষ্টল, তো আমি আনইনষ্টলত ক্লিক কৰি দিওঁ। আনইনষ্টলত ক্লিক কৰি দিয়াৰ লগে লগে, অ'কে কৰি দিয়াৰ লগে লগে কি হয়, আমাৰ এইটো আনইনষ্টল হৈ গ'ল। তো এতিয়া ইয়াৰ পৰা গুচি গ'ল। চাওক এতিয়া এই বস্তুটো ক'ত থাকি যায়, তো সেই বস্তুটো আজি মই দেখুৱাই দিম। চাওক আপোনালোকে প্লে' ষ্ট'ৰত যাব, প্লে' ষ্ট'ৰত যোৱাৰ পিছত চাওক এনেকৈ আহিব, বস্তুটো আহিব দিয়ক, এনেকৈ চাওক, এনে প্লে' ষ্ট'ৰটো যেতিয়া অ'পেন হ'ব, প্লে' ষ্ট'ৰটো অ'পেন হোৱাৰ লগে লগে এতিয়া যিটো আপোনালোকৰ যিটো জিমেইল থাকে, অৰ্থাৎ একেবাৰে সোঁফালে ওপৰত আপুনি এতিয়া ইয়াতে মোৰ ফটো দিয়া আছে, কাৰণ মোৰ ইমেইলত মোৰ ফটোটো ছেভ কৰা আছে গুগল একাউণ্টত, তো সেইকাৰণে মোৰ ফটো আহিছে। তাতে ক্লিক কৰিলোঁ মই, ক্লিক কৰাৰ লগে লগে এনেকৈ তলত আহিছে চাওক মাই এপছ এণ্ড গেম, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব, ইয়াতে চাওক আপডেট, ইনষ্টল, লাইব্ৰেৰী, শ্বেয়াৰ। আপোনালোকে আপডেটত যিবিলাক এপছ আপোনাৰ আপডেট কৰিব লাগে সেইবিলাক লিষ্টটো আহি গৈছে মোৰ, চাওক বহুত আপডেট দিবলৈ বাকী আছে। তো এনেকৈ আপুনি ইনষ্টলত যাব, ইনষ্টলত ইয়াতে আপুনি যিকেইটা এপছ ইনষ্টল কৰা আছে চবকেইটা এপছ ইয়াত আহিব, শ্ব' কৰিব। তাৰপিছত আপুনি যাব লাইব্ৰেৰী, এই লাইব্ৰেৰীত ক্লিক কৰক, ক্লিক কৰাৰ লগে লগে এনেকুৱা আহি যাব চাওক। তো এতিয়া মোৰ এইটো ষ্টক কৰি আছে, কাৰণ মই ভিডিঅ' বনাম কাৰণে মই এইকেইদিন বস্তুটো ক্লিয়াৰ কৰা নাই, তো আজি মই আপোনালোকৰ সন্মুখত ক্লিয়াৰ কৰি দিম। এইটো চাওক, তো এই এনেকুৱা মোৰ এপছবিলাক ইয়াতে আহি আছে, এই এপছবিলাক মই আনইনষ্টল কৰিছোঁ। তো এই এপছবিলাক আনইনষ্টল কৰিছোঁ, এই এপছবিলাক ইয়াতে আহি আছে, ইয়াৰে পৰা আমি ৰিমভ কৰিব লাগিব, তেহে আমাৰ মোবাইলটো ক্লিয়াৰ হ'ব। নহ'লে আনইনষ্টল কৰাৰ লগে লগে ইয়াতে আহি থাকে, তো মোবাইলটোত প্ৰেছাৰটো অট'মেটিকেলি পৰি থাকে, তো সেইকাৰণে মোবাইলটো হেং হোৱাৰ 100% সম্ভাৱনা থাকে। তো ইয়াতে ইয়াতে আমি কেনেকৈ কৰিম, চাওক ইয়াতে ইনষ্টল আছে আৰু ইয়াতে এই ক্ৰছিনত ক্লিক কৰি দিম। ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে ৰিমভ বুলি লিখা আহিছে, ইয়াতে ৰিমভ কৰি দিম। ৰিমভ কৰি দিয়াৰ লগে লগে এইটো গুচি গ'লাক, এনেকুৱা কৰি আমি চবকেইটা ইয়াৰে পৰা ৰিমভ কৰি দিম। এইটো এতিয়া এমাজনটো কৰিছিলোঁ, এমাজনটো আমি ইয়াৰে পৰা ৰিমভ কৰি দিম। ৰিমভ কৰি ইয়াৰ ইয়াতে যেনেকৈ আছে দিয়া, ইয়াৰ
গোটেই মাখা রিমভ করে দিব লাগবে। তো রিমভ করে দিয়ার লগে লগে এতে খালি হয়ে যাব। তো এনেকে মোবাইল বিলাক আমি যেতিয়া এপস বিলাক আনইনস্টল করে দিও, আনইনস্টল করার পিছত আমার মোবাইলের প্লে স্টোরত গই লাইব্রেরিত সোমাই কিনে এনেক এরে পড়া রিমভ করে দিব লাগবে। তেনেহলে আমার মোবাইলটো একেবারে ডাটাটো ক্লিয়ার হয়ে যাব। তো এনেকে যদি আমি এপস বিলাক আনইনস্টল করে দিও তেনেহলে আমার মোবাইলটো হ্যাং হওয়ার পর বিরত থাকিব আর 100% মোবাইলটো ভাল থাকিব। তো বন্ধুসকল, আশা করছো যে ভিডিওটো বুঝি পালে, আর যদি কোনো অসুবিধা হয় মোক কমেন্ট সেকশনত জানাই দিব। আর যদি ভিডিওটো চাই আপনাদের ভাল লাগিছে এটা লাইক করিব, কমেন্ট করিব আর শেয়ার করবলে নাপাহরিব, আর শেয়ার করে বেলেগক চার কারণে সুযোগ করে দিব। আর যদি এতিয়ালৈ মোৰ চ্যানেলটো সাবস্ক্রাইব করা নাই তো সাবস্ক্রাইব করে কাষত থাকা টিলিঙাটো বজাই দিব, যাতে নতুন নতুন ভিডিও নোটিফিকেশনব আপনার সন্মুখত অতি সহজতে যাব পাৰে। তো আজি ভিডিওটো ইমানতে শেষ করছো, ধন্যবাদ।